এগৰাকী দুৰ্ভগীয়া নাৰীৰ জীৱন কাহিনী। কাহিনীৰ শিৰোনাম হৈছে পুনৰ মিলন। আজিৰ দিনটো মোৰ বাবে অতিকৈ দুখৰ দিন আছিল, কাৰণ মোৰ স্বামী কামৰ সন্ধানত বহুদিনৰ বাবে ডুবাইলৈ যাবলৈ ওলাইছিল। স্বামী কমলৰ অবিহনে আগন্তুক দিনবোৰ মই কেনেকৈ কটাব পাৰিম তাকে লৈ মই বহুত চিন্তিত হৈ পৰিছিলোঁ আৰু চকু পানীৰে বাট নেদেখা হৈছিলোঁ। আমি আছিলোঁ এটা ডাঙৰ যৌথ পৰিয়ালৰ সদস্য, মোৰ স্বামী কমলৰ দুজন ককায়েক, এজন ভায়েক আৰু এগৰাকী ভনীয়েক আছিল। মোৰ ননদজনী তেতিয়াও বিয়া হোৱা নাছিল। দুয়োজন ককায়েকৰ বিয়া হৈছিল আৰু তেওঁলোকৰ সন্তান আছিল। ভায়েকৰ বিয়া হোৱা নাছিল যদিও কইনা ঠিক হৈ আছিল। আমাৰ যৌথ পৰিয়ালৰ ঘৰখনত সদায় হুলস্থুল হৈ আছিল। মোৰ শহুৰে সৰু চৰকাৰী চাকৰি এটা কৰিছিল আৰু শাহুমা বৰ কঠোৰ মহিলা আছিল। দিনে ৰাতিয়ে সকলো বোৱাৰীৰ ওপৰত শাসন কৰি তেওঁলোকৰ হতুৱাই ঘৰুৱা কামবোৰ সম্পূৰ্ণ কৰাটো তেওঁৰ একমাত্ৰ কাম আছিল। তেওঁলৈ মোৰ বহুত ভয় লাগিছিল। মোৰ পঢ়া শুনা বেছি নাছিল, দশম শ্ৰেণীলৈকেহে মই পঢ়িছিলোঁ। মোৰ মা দেউতাৰ অকাল মৃত্যুৰ বাবে পেহীয়ে মোক সৰুৰে পৰাই তুলি তালি ডাঙৰ দীঘল কৰিছিল। সেয়েহে সৰুৰে পৰাই মোৰ হৃদয়ত এটা ভয়ভাৱ সোমাই আছিল আৰু মোৰ বহুত অভাৱ আছে বুলি ভাবি লৈছিলোঁ। তাৰ পাছত যেতিয়া কমলৰ মাকে পুতেকলৈ মোৰ সম্পৰ্ক বিচাৰিলে, পেহীয়ে তৎক্ষণাত সন্মতি জনালে। পেহীয়ে লক্ষ্য নকৰিলে যে স্বামীৰ গৃহটো এটা মানুহৰ উপযোগী ঘৰ নহয়, সেইটো যেন এটা গোহালিটোহে, য'ত পৰিয়ালটোৰ মানুহে জীৱ জন্তুৰ দৰে জীয়াই আছিল। চাৰিটা কোঠাৰ এটা ঘৰ মাত্ৰ, এটাত শহুৰ আৰু শাহুৰ, দুটাত দুজন ককায়েকৰ পৰিয়াল আৰু আনটোত সৰু কোঠাত মোৰ ননদজনী থাকে আৰু বাহিৰৰ বাৰান্দাত মোৰ আৰু কমলৰ বাবে এখন সৰু বিছনা ৰখা হৈছিল। ঘৰৰ 20 মানুহৰ বাবে ময়ে খাদ্য ৰান্ধিবলগীয়া হৈছিল যদিও কোনোদিনেই পেট ভৰাই মই খাবলৈ পোৱা নাছিলোঁ। তথাপিও সকলোৰে ঠাট্টা মস্কৰা মই শুনিবলগীয়া হৈছিল। তোমাৰ স্বামীয়ে কেইটকা উপাৰ্জন কৰে হে, লোকৰ উপাৰ্জনত খাই ফুৰিছা চবেই। সঁচাকৈ মোৰ বিয়াৰ 2 পাছতো স্বামী কমলৰ কোনো কৰ্মসংস্থাপন নাছিল। শেষত এজন ঠিকাদাৰৰ প্ৰচেষ্টাত বৰ কষ্টেৰে তেওঁ ডুবাইৰ ভিছা পালে আৰু কাম কৰিবলৈ ওলাল। আমাৰ 2 এটা ল'ৰা এটা আছিল। যেতিয়া কমল ডুবাইলৈ যাবলৈ ওলাল, তেওঁ মোক সান্ত্বনা দিবলৈ ধৰিলে যে তালৈ যোৱাৰ পিছত মই ইমান কষ্ট কৰিম যে মই তোমাৰ সকলো সপোন পূৰণ কৰিম। মই এটা ডাঙৰ ঘৰ সাজিম, আমি ফুৰিব পৰাকৈ এখন গাড়ী কিনিম। কমলে এই সকলো পৰিকল্পনা কৰি আছিল যে তেওঁ ডুবাইৰ পৰা আহিয়ে মোৰ সকলো অভাৱ আৰু চখ পূৰ কৰিব। কমলে মোক কোৱা এই কথাবোৰ বেৰৰ সিপাৰে শাহুমা আৰু ননদে গোপনে শুনি আছিল। কমলৰ মুখৰ পৰা এই কথাবোৰ শুনি মোৰ শাহুৱে চিঞৰি উঠিল, অঁ মই তোক এনেই কষ্ট কৰি ডাঙৰ দীঘল কৰিলোঁ, এতিয়া কেৱল ঘৈণীয়েৰৰ সপোনহে মানে পূৰ কৰিবি নহয় জানো? মা আৰু ভনীয়েৰৰ প্ৰতি কোনো গুৰুত্ব নাই তোৰ। শাহুমাৰ গৰ্জন শুনি মই বাহিৰলৈ ওলাই আহিলোঁ আৰু আনফালে শাহুৱে স্বামী কমলক বহুত কথা শুনাইছিল। কমলে মৌন হৈ সকলো কথা শুনিছিল যদিও একো মাত দিয়া নাছিল। ইয়াৰ পাছতে কমল ঘৰৰ পৰা ওলাই গ'ল। তেওঁ যোৱাৰ পিছত মোৰ জীৱনলৈ নিস্তব্ধতা নামি আহিছিল, কিন্তু এই নিস্তব্ধতা কেৱল মোৰ হৃদয়তহে আছিল। বাকী ঘৰৰ অৱস্থা একেই আছিল, সকলোৱে নিজৰ নিজৰ আনন্দত নিমগ্ন হৈ পৰিছিল। ঘৰখনত সেই একেই বিশৃংখলতা বিৰাজ কৰিছিল। বাচন বৰ্তন কাপোৰ কানিবোৰ বিশৃংখল হৈ উত্তত পৰি আছিল। খাদ্য ৰন্ধাৰ পৰা আৰম্ভ কৰি বাচন বৰ্তন ধোৱালৈকে দিনে ৰাতিয়ে কাম কৰি কৰি মই আজৰি পোৱা নাছিলোঁ। দিনবোৰ এনেকৈয়ে পাৰ হৈ গৈছিল আৰু দিনে দিনে মোৰ সমস্যাবোৰ বাঢ়ি আহিছিল। কমলৰ কোনো খবৰ নোপোৱাত মই বহুত চিন্তিত হৈ পৰিছিলোঁ। ইপিনে আমাৰ ল'ৰা অয়নক লৈও মই সমস্যাত পৰিছিলোঁ। স্বামীৰ কোনো খবৰ আৰু টকা পইচা নহাত শহুৰ আৰু শাহুৱে ঘৰত হুলস্থুল কৰিবলৈ ধৰিলে। ইপিনে দেউজনে বিয়া পাতিবলৈ ঘৰত অশান্তি সৃষ্টি কৰিবলৈ ধৰিলে। শাহুমাই মোক দিয়া বাৰান্দাৰ পৰ্দাযুক্ত কোঠাটোৰ পৰাও মোক বাহিৰলৈ ওলাই যাবলৈ ক'লে। চকুলো টুকি টুকি মই শাহুক ক'লোঁ, মা মোক ইয়াৰ পৰা উলিয়াই দিলে মই ল'ৰাটোৰ সৈতে ক'ত থাকিম? শাহুৱে ক'লে, এইটো এতিয়া সৰু বাবাৰ কোঠা হ'ব, তুমি পাছফালৰ ভাত ৰন্ধা চালিখনৰ তলত একাষে থাকিবা। শাহুৰ এনে অবান্তৰ উত্তৰ শুনি মই হতভম্ব হৈ পৰিলোঁ, কিন্তু মোৰ হাতত একো উত্তৰো নাছিল। মোৰ বিছনাখন পাছফালৰ বাৰান্দালৈ লৈ আহিলোঁ আৰু ল'ৰাটোৰ সৈতে অকলশৰে ভয়ে ভয়ে দিন কটাবলৈ ধৰিলোঁ। ইফালে কমলৰ একো খবৰ নোপোৱাত দিনে দিনে মোৰ চিন্তা বাঢ়ি গৈছিল। মই চিলাইৰ কাম জানিছিলোঁ আৰু বিছনাতে মেচিনটো লৈ 2 চিলাইৰ কাম কৰি 2 টকা উপাৰ্জন কৰিবলৈ ল'লোঁ। কিন্তু ইয়াৰ পিছতো মই শাহুৰ আৰু
জাহঁতৰ ঠাট্টা মস্কৰা শুনিব লগা হ'ল। অন্য হাতেদি মোক তুলি তালি ডাঙৰ দীঘল কৰা পেহীয়েও মৃত্যুবৰণ কৰিছিল। এই সময়ত মোৰ হাতত আন কোনো বিকল্প পথ নাছিল। নিজৰ কামৰ উপৰিও মই ঘৰৰ 22 মানুহৰ খাদ্য ৰান্ধিছিলোঁ যদিও শাহু ননন জাহঁতে এনেই ইফালে সিফালে ঘূৰি ফুৰি সময় পাৰ কৰিছিল। এদিন মোৰ ল'ৰা অনয়নৰ জ্বৰ হ'ল, যাৰ বাবে মই খাদ্য ৰান্ধিব নোৱাৰিলোঁ। ইয়াকে দেখি শাহুৱে মোক চিঞৰি চিঞৰি গালি পাৰিবলৈ ধৰিলে। সকলো বস্তু আমিয়ে যোগাৰ কৰি দিছোঁ, তুমি মূৰৰ ওপৰত বহি খাবলৈ আহিছা, ভাতকেইটা ৰান্ধিব নোৱাৰা? শাহুমাৰ কথাত মই আচৰিত হ'লোঁ, কাৰণ মই চিলাই কৰি পোৱা পইচাৰে ময়ো বজাৰ কৰিবলৈ খৰচ দিওঁ। ইমান তিৰস্কাৰ সহ্য কৰিব নোৱাৰি ময়ো খঙত চিঞৰি ক'লোঁ যে মই স্বইচ্ছাই মাতৃগৃহৰ পৰা অহা নাই, আপুনিয়ে চাই মেলি মোক এই ঘৰলৈ আনিছে। মই সদায় ঘৰৰ 22 মানুহলৈ খাদ্য ৰান্ধোঁ আৰু চিলাই কাম কৰোঁ। আজি অয়নৰ জ্বৰ হোৱাৰ বাবে মই ভাত ৰান্ধিবলৈ নোৱাৰিলোঁ, সেইটো কথাতে আপুনি মোক ইমান বেয়াকৈ ক'ব লাগেনে? কথাটো কৈ মই যেন কুদুৰ বাঁহত জুইহে লগালোঁ। কাৰ সৈতে মুখে মুখে উত্তৰ দিবলৈ আহিছোঁ বুলি শাহুৱে চিধাই মোৰ মুখত জোৰেৰে এটা চৰ মাৰিলে আৰু বকিবলৈ ধৰিলে। সেই সময়ত মোৰ শহুৰো ঘৰত আছিল, তেওঁ মোৰ কথা শুনিছিল। মই সকলোৰে দৃষ্টিত যেন এলাগি হৈ পৰিছিলোঁ আৰু সকলোৱে মোৰ পৰা মুক্তি পোৱাৰ এই ভাল সুযোগটো বিচাৰি পাইছিল। তাৰপিছত সকলোৱে মিলি মোক ঘৰৰ পৰা বাহিৰ কৰি দিলে। মোৰ ননদে আৰু বেছি সুযোগ পালে, তাই মোৰ বিছনা আৰু বস্তুবোৰ ঘৰৰ পৰা বাহিৰলৈ পেলাই দিলে। মই 3 বছৰীয়া সন্তান অয়নক কোলাত লৈ থতমত খাই থিয় হৈ এই সকলোবোৰ চাই আছিলোঁ। মই কান্দি কান্দি ভাবিছিলোঁ এই মানুহবোৰ ইমান নিষ্ঠুৰ কেনেকৈ হ'ব পাৰিলে? অন্ততঃ নাতিনী অয়নলৈও অলপো দুখ নালাগিল নে সিহঁতৰ? সিটো তেওঁলোকৰ তেজৰ অংশ। উপায়হীন হৈ মই গুৰুত্বপূৰ্ণ বস্তু কেইপদমান বুটলি লৈ অয়নক কোলাত তুলি ৰিক্সা এখনত উঠি বাছ ষ্টপলৈ ওলাই আহিলোঁ। মোৰ মা দেউতাৰ ঘৰত কোনো নাছিল আৰু পেহীৰো মৃত্যু হৈছিল। মোৰ এজনী দূৰ সম্পৰ্কীয় আত্মীয় গুৱাহাটীত বাস কৰিছিল। মই তাইৰ ঘৰলৈকে গ'লোঁ যদিও তাই মোৰ প্ৰতি বিশেষ আগ্ৰহ দেখুওৱা নাছিল। তেতিয়া প্ৰায় আন্ধাৰ হৈছিল আৰু মোক তাই কৈছিল যে তাইৰ গিৰিয়েকে হেনো এনেদৰে মানুহ থকাটো ভাল নাপায়, ৰাতিটো কটাই যাতে ৰাতিপুৱালৈ মই নিজৰ ব্যৱস্থা নিজে কৰোঁ। ইয়াতো আমি ৰাতিটো কটাবলৈ মাত্ৰ বাৰান্দাৰ এটা সৰু কোঠাহে পাইছিলোঁ। শীতকালৰ বৰ ঠাণ্ডা পৰিছিল আৰু মোৰ সৰু ল'ৰাটোৰ সৈতে গোটেই ৰাতিটো কঁপি আছিলোঁ। এবাৰ তাই খোৱাৰ কথা নামটোৰ বাবে কেৱল সুধিছিল যদিও মই নাকচ কৰিছিলোঁ। মই কেতিয়াও ভবা নাছিলোঁ যে মোৰ দূৰ সম্পৰ্কীয় হ'লেও তাই মোৰ এই কণমানি ল'ৰাটোৰ সৈতে মোক এনেদৰে অনাদৰ কৰিব। মই বাটত দোকান এখনৰ পৰা বিস্কুটৰ পেকেট এটা আৰু খাদ্য সামগ্ৰী কিছু কিনিছিলোঁ, তাকেই ল'ৰাটোক খুৱাই মই বিচনাত শুই পৰিলোঁ। ঘৰৰ পৰা ওলাই অহাৰ সময়ত বেগত এখন কম্বল লৈ আহিছিলোঁ আৰু সেইখন লৈয়ে দুয়োটাই গোটেই ৰাতিটো কটালোঁ। চিন্তা আৰু ঠাণ্ডাত মোৰ টোপনি নাহিল। পিছদিনা ৰাতিপুৱাৰ কথা ভাবি থাকিলোঁ। ৰাতিপুৱা হ'লে কলৈ যাম মই? মই ভাবি ভাবি উপায় পোৱা নাছিলোঁ আৰু গোটেই ৰাতি কান্দি থাকিলোঁ। এসময়ত মোৰ এগৰাকী দূৰ সম্পৰ্কীয় ললিতা বাইদেউৰ কথা মনলৈ আহিল। মই তাইক ভালকৈ চিনি পাইছিলোঁ আৰু তাই ইয়াতে থাকে। তাই মোৰ পৰিয়ালৰ বিশেষ ঘনিষ্ঠ নাছিল যদিও আগতে মোক লগ পালেই তাই বৰ ভাল আচৰণ আৰু ভাল ব্যৱহাৰ কৰিছিল। ৰাতিপুৱা গা ধুই মই ল'ৰাক লৈ যাবলৈ ওলালোঁ। গৃহস্থ ঘৰৰ সকলো সাৰ পাই উঠিছিল যদিও আমাৰ প্ৰতি কোনেও গুৰুত্ব দিয়া নাছিল। মই মনে মনে মোৰ টোপোলাটো আৰু অয়নক লৈ ললিতা বাইদেউৰ ঘৰ বিচাৰি বিচাৰি ওলালোঁগৈ। মোৰ অৱস্থাৰ কথা শুনি বাইদেউৰ দুচকুৰে চকু পানী ওলাই আহিল আৰু তাই ক'লে, চিন্তা নকৰিবা, ইয়াত খালী ভাড়াঘৰ আছে, তোমাৰ হাতত টকা অলপ আছে নেকি? মই ক'লোঁ, হয়, মোৰ হাতত অলপ টকা আছে, যিবোৰ মই মোৰ কাপোৰ চিলাই কৰি জমা কৰিছিলোঁ। এইদৰে মোৰ এটা সমস্যা সমাধান হ'ল। দ্বিতীয় ভাল কথাটো হ'ল যে সেই স্থানীয় অঞ্চলটোৱে এটা কাপোৰৰ ফেক্টৰী আছিল। ললিতা বাইদেউয়ে ক'লে, মই তোমাক তাত কাম এটা যোগাৰ কৰি দিবলৈ চেষ্টা কৰিম। ৰাতিৰ আহাৰ খোৱাৰ পাছত ললিতা বাইদেউয়ে মোক ঘৰ চাবলৈ লৈ গ'ল। কিন্তু সেই ঘৰটো ইতিমধ্যে ভাড়াত দিয়া হৈছিল যদিও ওচৰতে আন এটা ঘৰ খালী হৈ আছিল। কিন্তু এই ঘৰটোৰ মালিক বৰ কঠোৰ আৰু কৃপণ আছিল। একেটা কোঠাতে থকা আৰু পাকঘৰৰ ব্যৱস্থা আছিল। এই সময়ত এই সৰু কোঠাটোৱেই মোৰ বাবে এটা ৰাজপ্ৰসাদ যেন লাগিছিল। ঘৰটোৰ চোতালত এজোপা ডাঙৰ জামুক গছ আছিল আৰু সেই গছজোপাই গোটেই চোতালখন ঢাকি ৰাখিছিল, যাৰ বাবে ঘৰটো আৰু সৰু দেখাইছিল। যি নহওক, এমাহৰ ভাড়া আগতীয়াকৈ দি ঘৰৰ চাবি লৈ গ'লোঁ। তেনেতে ললিতা বাইদেউয়ে সেই কাপোৰৰ কাৰখানাৰ মেনেজাৰৰ লগত কথা পাতিলে আৰু তাত মই দৰ্জীৰ চাকৰি এটা পালোঁ।
মোৰ জীয়াই থকা আৰু খোৱাৰ আটাইতকৈ ডাঙৰ সমস্যাটো সমাধান হ'ল। ললিতা বাইদেউক ধন্যবাদ জনাই মোৰ ভাড়া কোঠালৈ আমি গুচি আহিলোঁ। সৰু নতুন কোঠাটো দেখি মোৰ 3 বছৰীয়া ল'ৰা অয়নে মোক বহুত প্ৰশ্ন কৰিলে। আমি ইয়াত থাকিম নেকি মা? আইতাৰ ঘৰলৈ নাযাম নেকি? তাৰ প্ৰশ্নবোৰ শুনি মোৰ বুকুখন ভাঙি গৈছিল। মই লুকাই লুকাই কান্দিছিলোঁ আৰু তাক সান্ত্বনা দিছিলোঁ। দিনবোৰ এনেদৰেই লাহে লাহে পাৰ হৈ গ'ল। মই খৰিৰেই খাদ্য ৰান্ধিব লগা হ'ল কাৰণ মই গেছ চিলিণ্ডাৰৰ খৰচ উলিয়াব পৰা নাছিলোঁ। কিন্তু লাহে লাহে মোৰ কামত সুখী হৈ কোম্পানীৰ মালিকে মোৰ দৰমহাৰ টকা অলপ বঢ়াই দিলে। দিনটো অক্লান্ত কাপোৰ চিলাই কৰাৰ পাছত ভাগৰুৱা হোৱাৰ বাবে মোৰ গাটো বেয়া লাগিছিল। কিন্তু পইচাকেইটা পোৱাৰ লগে লগে সকলো দুখ ভাগৰ নোহোৱা হৈ গৈছিল। সঁচাকৈ এগৰাকী মহিলা যেতিয়া অকলশৰীয়াকৈ থাকে তেতিয়া তাই বহুত সাৱধান হ'ব লাগে। ময়ো বহুত সাৱধান আছিলোঁ। চুবুৰী মহিলাসকলে ইজনীয়ে সিজনীৰ লগত কথা বতৰা পাতিছিল আৰু মোৰ হৃদয়েও সিহঁতৰ লগত কথা পাতিব বিচাৰিছিল। কিন্তু মোৰ মনটোৱে মোক তেনে কৰিবলৈ মানা কৰিছিল কাৰণ সিহঁতৰ প্ৰত্যেকৰে ঘৰত নিজৰ নিজৰ স্বামী আছে। কিন্তু মোৰ স্বামী ঘৰত নাই যেতিয়া মই বহুত সাৱধান হ'ব লাগিব বুলি ভাবি লৈছিলোঁ। এতিয়া মোৰ খোৱা বোৱাৰ অভাৱ নাছিল। অয়নকো ভাল খাদ্য খুৱাইছিলোঁ। শহুৰ শাহুৰৰ অত্যাচাৰৰ পৰা সকাহ পাইছিলোঁ যদিও ৰাতি শোৱাৰ সময়ত নিসংগতাই মোক বেৰি ধৰিছিল। স্বামী কমলক বহুত মিছ কৰিছিলোঁ। অয়নে বাৰে বাৰে মোক সুধিছিল, মা দেউতা কেতিয়া আহিবনো? তেতিয়া মই অয়নক সান্ত্বনা দি কৈছিলোঁ, শুন, তোমাৰ দেউতাই তোমাৰ বাবে বহুত ভাল বস্তু কিনিবলৈ গৈছে। ভাল খেলনা আৰু কাপোৰ লৈ সোনকালেই আহিব। এনেদৰে দিনবোৰ পাৰ হৈ গ'ল আৰু এতিয়া অয়নৰ বয়স 5 বছৰ হ'ল আৰু ওচৰৰ স্কুল এখনত নামভৰ্তি কৰাই দিলোঁ। যিদিনা অয়নক স্কুলত নামভৰ্তি কৰা হৈছিল সেইদিনা মই বহুত কান্দিছিলোঁ। কমলক বহুত মিছ কৰিছিলোঁ। শহুৰৰ ঘৰটো ইয়াৰ পৰা বহু দূৰৈত আছিল। তালৈ যোৱাটো বিশেষ কঠিন নাছিল যদিও সেই ঘৰখন মোৰ বাবে বিপদমুক্ত নাছিল। মোক ঘৰৰ পৰা বাহিৰ কৰি দিয়া সেই মানুহবোৰৰ ওপৰত মোৰ কোনো আশা ভৰসা নাছিল। প্ৰথম অৱস্থাত কমলৰ ফোন নং বিচাৰি আৰু তেওঁৰ মংগলৰ বিষয়ে সোধা পোছা কৰিবলৈ 2 বাৰমান ফোন কৰিলোঁ। কিন্তু মোৰ মাত শুনাৰ লগে লগে ননদে মোৰ ফোনটো বিচ্ছিন্ন কৰি দিয়ে। মোৰ মাত শুনি তেওঁলোকে মোক ঠাট্টা কৰিছিল, গিৰিয়েৰে পাহৰিলে নেকি বুলি হাঁহি হাঁহি ফোন কাটি দিছিল। শহুৰৰ ঘৰৰ কাষতে থকা এগৰাকী মহিলা আছিল আৰু আগতে কেতিয়াবা তাই আমাৰ ঘৰলৈ আহিছিল, কেতিয়াবা ময়ো তেওঁৰ ঘৰলৈ গৈছিলোঁ আৰু আমাৰ মাজত ভাল বন্ধুত্ব আছিল। এদিন মোৰ মনটো বুজাব নোৱাৰি কমলৰ খবৰ এটা লওঁ বুলিয়েই তালৈ ফোন কৰিলোঁ। কিন্তু স্বামীৰ খবৰ পোৱাৰ পৰিৱৰ্তে এটা অতি দুখৰ খবৰহে তেওঁ মোক জনালে। খবৰটো হ'ল দীপাৱলীত মোৰ দেউৰজনে ঘৰত বহুত বোম ফটকা আদি আতচবাজি জমা কৰি ৰাখিছিল। দীপাৱলীত তেওঁ সেইবোৰ বিক্ৰী কৰিবলৈ আনি ঘৰতে জমা কৰি থৈছিল। কিন্তু অকস্মাত তাত কিবাকৈ অগ্নিসূত্ৰপাত ঘটাত আতচবাজিবোৰ বিস্ফোৰিত হৈ গোটেই ঘৰটো জ্বলি যায়। এই ঘটনাত মোৰ শহুৰ শাহু দেউৰ আৰু তেওঁৰ পৰিয়ালে প্ৰাণ হেৰুৱালে আৰু বহুকেইজন আঘাতপ্ৰাপ্ত হ'ল। এই খবৰ পোৱাৰ লগে লগে মই কান্দি কান্দি খৰধৰকৈ মোৰ শহুৰৰ ঘৰৰ পদূলিত উপস্থিত হ'লোঁগৈ। কিন্তু ননদে ওলাই আহি মোক দেখাৰ লগে লগে দুৱাৰখন ভিতৰৰ পৰা বন্ধ কৰি দিলে আৰু মোক ঘৰৰ ভিতৰত সোমাবলৈ নিদিলে। মই কান্দি কান্দি পুনৰ নিজৰ ভাড়া কোঠালৈ উভতি আহিলোঁ। বহুত দিনলৈ এই দুৰ্ঘটনাটোৰ কথা ভাবি মোৰ বহুত দুখ আৰু ভয় লাগিছিল। লাহে লাহে জীৱনটো পুনৰ নিজৰ ৰুটিনলৈ ঘূৰি আহিল যদিও পুনৰ মোৰ জীৱনলৈ কঠিন সময় নামি আহিল। মই কাম কৰা কাপোৰৰ কোম্পানীত কামৰ পৰিমাণ কমি আহিল আৰু কোম্পানীৰ বিক্ৰী কমি আহিবলৈ ধৰিলে। এসময়ত এনেকুৱা হ'লগৈ যে কোম্পানীটো দেউলীয়া হৈ বন্ধ হৈ পৰিল। এনে সময়ত মোৰ মূৰৰ ওপৰত আকাশখন ভাঙি পৰা যেন লাগিল কাৰণ মোৰ হাতত বিশেষ সাঁচতীয়া পইচা জমা নাছিল। কামৰ পইচাকেইটাৰে ল'ৰা অয়নৰ পঢ়াৰ খৰচ, ভাড়াঘৰৰ খৰচ আৰু খোৱা বোৱাৰ খৰচ সকলো চম্ভালিবলগীয়া হৈছিল। এতিয়া কাম বন্ধ হৈ পৰাত দুবেলা দুসাঁজ খোৱাৰ যোগাৰ কৰিব পৰাটো মোৰ বাবে কঠিন হৈ পৰিল। এই পৰিস্থিতিত অয়নক স্কুলৰ মাচুল কেনেকৈ দিব পাৰিম সেয়া লৈও মই বহুত চিন্তিত হৈ পৰিলোঁ। মোৰ ওচৰ চুবুৰীয়াই প্ৰায়ে কৈছিল যে মই থকা ঘৰখনত হেনো ভূতে খেদি ফুৰে, সেইখন ঘৰত কোনো সুখেৰে বাস কৰিব নোৱাৰে। মানুহৰ এই কথাবোৰে মোক চিন্তিত কৰি তুলিছিল। মনলৈ ভাব আহিছিল, এই ঘৰত বাস কৰা সেই আত্মাটোৰ বাবেই মোৰ লগত এই অসুবিধাবোৰ আহিছে নেকি। এদিন সন্মুখৰ ঘৰৰ মহিলাগৰাকীৰ লগত কথা পাতি থাকোঁতে মই সুধিলোঁ, খুৰী, সঁচাকৈয়ে ইয়াত কোনো আত্মা আছে নেকি? মোৰ কথা শুনি মানুহগৰাকীয়ে ভয় খোৱাৰ দৰে আচৰণ কৰিলে আৰু নিমাত হৈ পৰিল। ঘণ্টেক পিছত মৌনতা ভাঙি তেওঁ ক'লে, ইয়াত এজন ডকাইতক হত্যা কৰা হৈছিল।
যেতিয়া আমাৰ এই কলনীৰ ঘৰবোৰ নিৰ্মাণ কৰা হৈছিল তেতিয়াই আৰক্ষীয়ে গোচৰৰ অনুসন্ধান কৰি ইয়াতে এজন ডকাইতক গুলিয়াই হত্যা কৰিছিল। কোৱা শুনিছোঁ এতিয়া তুমি যিটো ঘৰত আছা সেই ঘৰটো সেই সময়ত নতুনকৈ নিৰ্মাণ কৰা হৈছিল। ডকাইতজন আহি এইটো ঘৰতে লুকাই আছিল আৰু এই ঘৰতে তেওঁ হত্যা কৰা হৈছিল। মানুহে কয় সেই ডকাইতৰ আত্মাই হেনো এতিয়াও এই ঘৰত বিচৰণ কৰে। মহিলাগৰাকীৰ কথা শুনি মই বৰ ভয় খালোঁ। এনেবোৰ ভৌতিক কথা মই বিশ্বাস কৰা নাছিলোঁ যদিও আণ্টিগৰাকীয়ে মোক এই কাহিনীটো যিদৰে ক'লে ৰাতি মোৰ ভয় অনুভৱ হ'বলৈ ধৰিলে। এনেকৈ ভয়ে ভয়ে মই কিছুদিন কটালোঁ। ইপিনে কামৰ অভাৱত মোৰ হাতত থকা পইচাকেইটাও শেষ হ'ল। পাছদিনা দুপৰীয়া আটাৰ টেমাটো জোকাৰি জোকাৰি আটা এমুঠিমান উলিয়ালোঁ। সৰু সৰু পাতল লুচি মাত্ৰ দুখন হ'ল। গৰম পানীৰ সৈতে যেনে তেনে অয়নক সেই লুচি দুখন খোৱালোঁ। মোৰ বাবে খাবলৈ একোৱেই নাছিল। কিছু সময়ৰ পাছত অয়নক খুৱাই দিলোঁ। আগদিনা ৰাতিৰে পৰা মই লঘোণাই আছোঁ। গাটো বৰকৈ দুৰ্বল লাগিছিল। মই নীৰৱে কান্দি কান্দি ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছিলোঁ, হে ভগৱান, মোৰ কণমানিৰ ল'ৰাটোৰ ভোক তুমি কিয় দেখা নাই? মোৰ এনে বিপদ সমস্যা কিয় তুমি দেখা নাই? যেতিয়া মোক ঘৰৰ পৰা বাহিৰ কৰি দিছিল সেই সময়ত তুমিয়ে মোক ৰাতিটো কটাবলৈ ঠাই দিছিলা। তুমিয়ে মোক থাকিবলৈ ঠাইৰ ব্যৱস্থা কৰি দিছিলা। মোৰ খোৱা বোৱাৰ ব্যৱস্থা কৰিছিলা। তাৰ পাছত মই মোৰ দিনবোৰ অতি শান্তিৰে কটালোঁ। কিন্তু এতিয়া মোৰ ওপৰত আকৌ বেয়া সময় কিয় জাপি দিলা প্ৰভু? হে ভগৱান, এতিয়া মোক তুমি সহায় কৰা, মোক উদ্ধাৰ কৰা প্ৰভু। কান্দি কান্দি মোৰ চকু দুটা ফুলি উঠিছিল। এসময়ত কান্দি কান্দি মোৰ চকু পানীবোৰ শুকাই গৈছিল। মই অয়নৰ ফালে চালোঁ, সি তেতিয়াও গভীৰ টোপনিত। মই ঘৰৰ চোতাললৈ ওলাই আহিলোঁ। ভোকৰ বাবে মোৰ পেটত জুই জ্বলি উঠিছিল। ইয়াত মোৰ নিজৰ কোনো মানুহ নাছিল যাক মই খুজিব পাৰিছিলোঁ। সন্মুখৰ আণ্টিজনীৰ পৰাও মই ইতিমধ্যে 200 টকালৈ ঘূৰাই দিব পৰা নাছিলোঁ। বাকী যি 2-1 চিনাকি লোক আছিল সকলোৰে পৰা কম বেছি পৰিমাণে ধাৰ ল'লোঁ যদিও এতিয়াও ঘূৰাই দিব পৰা নাছিলোঁ। গাখীৰ বিক্ৰেতাজনে পইচা দিব নোৱাৰাৰ বাবে গাখীৰ দিয়া বন্ধ কৰি দিছিল। এনেবোৰ মানসিক চিন্তা আৰু খাদ্যৰ অভাৱত মই বহুত ক্ষীণাই পৰিছিলোঁ। পেটৰ ভোক নিবাৰণৰ বাবে মই চোতালৰ একাষত ৰুই থোৱা আলু খণ্ডাত লাগিলোঁ। আলুৰ লগতে ধনিয়া, নহৰু আৰু পিঁয়াজৰ বীজ মই ৰোপণ কৰিছিলোঁ। মই মাত্ৰ এডাল মাৰিৰে মাটি খান্দি আলু উলিয়াই আছিলোঁ। তেনেতে এবাৰত মাটিৰ তলত মাৰিডালে কোনো কঠিন বস্তুত স্পৰ্শ কৰা অনুভৱ কৰিলোঁ। পুনৰ এবাৰ অলপ দলৈকে মাৰিডাল মাটিত সোমোৱাই চোৱাত মোৰ সন্দেহ বিশ্বাসলৈ পৰিণত হৈ পৰিল। সঁচাকৈ মাটিৰ তলত নিশ্চয় কিবা এটা আছে। মই খৰধৰকৈ দৌৰি গৈ পাকঘৰৰ পৰা খন্তিখন আনিলোঁ আৰু খান্দিবলৈ ধৰিলোঁ। ক্ৰমান্ধয়ে সন্ধিয়া হৈ আহিছিল। কিন্তু এই সময়ত ইমান শক্তি মই কেনেকৈ গোটাব পাৰিলোঁ নাজানো। সেই ঠাইৰ মাটিখিনি প্ৰায় মই খান্দি পেলাইছিলোঁ। হাতেৰে মাটিখিনি খৰধৰকৈ আঁতৰাই দিওঁতে মাটিৰ তলত এটা বাকচ দেখা পালোঁ। বাকচটো উঠাই আনিবলৈ মোৰ গাত শক্তি নাছিল। বাহিৰত পাৰি থোৱা অলপ ভগা ধাৰী এখন গাঁতটোৰ ওপৰত ঢাকি দিলোঁ যাতে চুবুৰী কোনোৱে আহি গাঁতটো দেখা নাপায়। গাঁতৰ ভিতৰত সোমাই বাকচটো খুলি দেখি মই আচৰিত হৈ পৰিলোঁ, কাৰণ বাকচৰ ভিতৰত টকা আৰু মূল্যৱান গহনাৰে ঠাহ খাই আছিল। খৰধৰকৈ মই গাঁতৰ পৰা ওলাই আহি কোঠাৰ পৰা কাপোৰৰ বেগ এটা আনি বাকচটোত থকা সকলো টকা ধন সম্পত্তি ভৰাই ল'লোঁ আৰু সেই গাঁতটো মাটিৰে আকৌ পুতি পেলালোঁ। এই সমগ্ৰ কামটো কৰোঁতে মোৰ প্ৰায় 2 ঘণ্টা সময় লাগিছিল। তেতিয়া সন্ধিয়া প্ৰায় 5 বাজিছিল। ভাগৰ আৰু উত্তেজনাত মোৰ উশাহ বন্ধ হৈ গৈছিল আৰু মোৰ মুখখন ৰঙা হৈ পৰিছিল। মোৰ অন্তৰখনে কৈছিল যে এতিয়া মোৰ সকলো সমস্যা শেষ হৈ যাব। মনতে ভাবিছিলোঁ প্ৰথমে মই কি কৰিম, মানুহৰ পৰা লোৱা ধাৰখিনি পৰিশোধ কৰিব লাগিব যাতে কোনোৱে দুৱাৰমুখত খুজিবলৈ নাহে। তেনেতে গাখীৰ দিয়া ঠিকাদাৰজনে দুৱাৰত টোকৰ মাৰিলে আৰু চিঞৰি ক'লে, গাখীৰৰ ধাৰখিনি দিয়ক বাইদেউ। মই টকা আৰু বাচন লৈ বাহিৰলৈ ওলাই আহিলোঁ। বাচন দেখাৰ লগে লগে ঠিকাদাৰজনে মোক ক'লে আগৰ ধাৰখিনি দিলেহে হেনো তেওঁ গাখীৰ দিব। ঠিক পিছৰ মুহূৰ্ততে মই তেওঁৰ হাতত 1000 টকা গতাই দিলোঁ। টকাখিনিয়ে কি যাদু কৰিলে নাজানো, কিন্তু ঠিকাদাৰজনৰ মাতটো কোমল হৈ পৰিছিল আৰু তেওঁ মোক উপযাচি সুধিলে, বাইদেউ কিমান গাখীৰ লাগে? মই মাত্ৰ আজিৰ বাবে গাখীৰ লৈ তেওঁৰ সকলো ঋণ পৰিশোধ কৰিলোঁ আৰু কাইলৈৰ পৰা গাখীৰ ল'বলৈ অস্বীকাৰ কৰিলোঁ, কাৰণ মোৰ হাতত টকা নথকাৰ সময়ত তেওঁ মোক বহুত টান কথা শুনাইছিল। ইয়াৰ পিছত চুবুৰীয়াৰ মানুহৰ সকলো ঋণ মই পৰিশোধ কৰিলোঁ। ঘৰৰ মালিকনীজনী সন্ধিয়া মোৰ ঘৰলৈ আহিল। তেওঁৰ আচৰণ মোৰ প্ৰতি ভাল নাছিল। তথাপি মই ভদ্ৰভাৱে খুৰী ভালনে বুলি সুধিলোঁ যদিও তেওঁ মোৰ প্ৰতি কোনো সঁহাৰি নিদিলে। তেওঁ মোক খঙেৰে ক'লে, মোৰ 2 মাহৰ ভাড়া কিয় দিয়া হোৱা নাই,
কেতিয়া দিবা? অবশ্যে এতিয়ালৈকে মই তেওঁৰ সকলো ভাড়া সময়মতে দি আহিছিলোঁ যদিও এই সময়ত তেওঁ মুখত খং ভাব স্পষ্টকৈ জিলিকি পৰিছিল। মই ক'লোঁ, হয় খুৰী, আপোনাক মই দুমাহৰ ভাড়া দিবলৈ আছে। মোৰ কথা শুনাৰ লগে লগে তেওঁ খঙেৰে ক'বলৈ ধৰিলে, ময়ো এই কথা জানো যে তুমি দুমাহৰ ভাড়া দিবলৈ আছে, কিন্তু কেতিয়া দিবা সেইটো কোৱা। যদি হাতত টকা নাই তেন্তে মই তোমাৰ ঘৰুৱা বস্তু ৰাখি থ'ম আৰু তোমাক ঘৰৰ পৰা উলিয়াই দিবলৈ বাধ্য হ'ম। মই ক'লোঁ, নাই খুৰী, এইবোৰ কৰাৰ দৰকাৰ নাই, ৰ'ব মই আপোনাৰ ভাড়াঘৰৰ টকা দি আছোঁ। এইবুলি কৈ মই তেওঁক দুমাহৰ ভাড়াৰ টকা আনি দিলোঁ। মালিকনীজনীয়ে মোক যিদৰে খঙত কথা কৈছিল, মোৰ ল'ৰা অয়ন টোপনিৰ পৰা সাৰ পাই উঠিছিল আৰু সি ভয় খাই কান্দিছিল। তেওঁ ওলাই যোৱাৰ পিছত মই কেনেবাকৈ তাক বুজাই শান্ত কৰালোঁ যদিও সি মোক কৈছিল, মা, আমি এতিয়া কি খাম, একোৱে নাই দেখোন, মোৰ বহুত ভোক লাগিছে। মই অয়নৰ চকু পানী মচি ক'লোঁ, হেই শুন, তেনেকুৱা কথা নহয়, আমাৰ ঘৰত সকলো আছে, তুমি অলপ ৰ'বা। এইবুলি কৈ মই তাক গাখীৰ আৰু ব্ৰেড আনি খাবলৈ দিলোঁ আৰু নিজেও অলপ খালোঁ। কালিৰ পৰা মোৰ পেটলৈ একোৱে যোৱা নাছিল, এতিয়া এই ব্ৰেড আৰু গাখীৰে মোৰ ইন্দ্ৰিয়বোৰৰ কিছু সক্ষমতা আনি দিছিল। মই ভাবিবলৈ ধৰিলোঁ, এতিয়া মই কি কৰা উচিত। মই আছিলোঁ এগৰাকী অকলশৰীয়া অসহায় মহিলা, মোৰ হাতত ইমান টকা আছে বুলি যদি কাৰোবাৰ অলপো সন্দেহ হয় তেন্তে মোৰ কি হ'ব। আজিকালি কাকো বিশ্বাস কৰিব নোৱাৰি। অৱশেষত মই সিদ্ধান্ত ল'লোঁ যে এনেকৈয়ে মোৰ দৰিদ্ৰতাক লৈ মই কষ্টৰ মাজেদিয়েই থাকিম। এনেদৰে থাকিলে মানুহবোৰ মোৰ পৰা আঁতৰি থাকিব আৰু মোৰ ঘৰলৈ বেছিকৈ মানুহ নাহিব। সেই অনুসৰি মই খৰচ কমাবলৈ ধৰিলোঁ। মই বেছি টকা খৰচ কৰা নাছিলোঁ যাতে কোনো মানুহৰ মনত সন্দেহ নহয়। গোটেই ধনখিনি খুলি দেখিলোঁ তাত সোণ ৰূপৰ গহনা বাদ দি প্ৰায় 500,000 টকা আছিল। এই টকা আৰু সম্পত্তিলৈ চাই এনে লাগিল যেন এই ঘৰত আৰক্ষীৰ সৈতে হোৱা এনকাউণ্টাৰত নিহত হোৱা সেই ডকাইতজনৰ টকা আৰু সম্পত্তি আছিল এইবোৰ। যি নহওক, দিনবোৰ এনেকৈয়ে লাহে লাহে পাৰ হ'বলৈ ধৰিলে। মই স্থানীয় চিনাকি মানুহক কৈছিলোঁ যে মোৰ স্বামীয়ে এতিয়া ডুবাইত চাকৰি পাইছে আৰু তেওঁ মোলৈ টকা পঠিয়াবলৈ আৰম্ভ কৰিছে। এনেদৰে কোৱাৰ অৰ্থ আছিল যাতে কোনেও মোক আৰু সন্দেহ নকৰে। তথাপিও ৰাতি হৈ অহাৰ লগে লগে মোৰ মনত ভয় সোমাইছিল, কিজানি ঘৰত চুৰি হয়। বাৰে বাৰে ধনৰ টোপোলাটো খুলি চাওঁ, গোটেই ৰাতিটো এনেকৈ পাৰ হৈ যায়। অন্যক স্কুলত থৈ পুনৰ ঘৰলৈ আহি ঘৰৰ কাম কাজ কৰিবলৈ আৰম্ভ কৰোঁ। এদিন এজন ব্যক্তিয়ে মোৰ সৈতে চিনাকি হৈ মোৰ ঘৰলৈ আহি মোক ক'লে যে যদি মোৰ টকাৰ অভাৱ হৈছে তেন্তে তেওঁক মই জনাব লাগে আৰু তেওঁ হেনো মোক বহুত ভাল ঠাইত চাকৰি এটা যোগাৰ কৰি দিব পাৰিব। মোক ক'লে, তুমি বৰ ধুনীয়া, সোনকালে কাম পাবা। মই আচৰিত হৈ সুধিলোঁ, কামৰ লগত সৌন্দৰ্যৰ কি সম্পৰ্ক? তেওঁ ক'লে, এঘৰ মানুহক কাম কৰিবলৈ এজনী ধুনীয়া মহিলা লাগে। মই কি কৈছোঁ তুমি বুজিছা চাগৈ। চোৱা, তুমি এনেকৈ কষ্টৰে জীয়াই আছা, তোমাৰ স্বামীয়েও তোমাৰ প্ৰতি কোনো গুৰুত্ব নিদিয়ে। তোমাৰ জীৱনৰ ওপৰত তোমাৰ অধিকাৰ আছে, তুমি তাত আৰামত দিন কটাব পাৰিবা, মাত্ৰ মালিকক সন্তুষ্ট কৰিব পাৰিলেই হ'ব, তুমি নিজৰ সৌন্দৰ্যৰ সুবিধা লোৱা। সেই মানুহজনে কোৱা কথাবোৰ শুনি মোৰ তেজ উতলি উঠিল আৰু তেওঁক এটা স্বৰ সোধাবলৈ মন গৈছিল, কিন্তু মোৰ জ্ঞানে মোক বাধা দিলে। মই খঙেৰে তেওঁক ক'লোঁ, এতিয়া মোৰ ঘৰৰ পৰা ওলাই যাওঁ আৰু কেতিয়াও মোৰ ঘৰলৈ নাহিব। সেই মানুহজন ওলাই যোৱাৰ পিছত মই বহুত কান্দিছিলোঁ, নিজকে বৰ দুৰ্বলীয়া অনুভৱ হৈছিল। সঁচাকৈ মোক সহায় আৰু সমৰ্থন কৰিবলৈ মোৰ কাষত কোনো নাছিল। কমলক বহুত মিছ কৰিছিলোঁ। কণমানি 5 বছৰীয়া ল'ৰাটোক বুকুতে সাৱতি মই কোঠাৰ ভিতৰত আবদ্ধ কৰি ৰাখিছিলোঁ। ৰাতি অয়নক শুৱাই ময়ো শুবলৈ চেষ্টা কৰিছিলোঁ যদিও তেতিয়াও চকুৰ পৰা চকুলো বৈ আহিছিল। বিভিন্ন চিন্তাত মোৰ টোপনি অহা নাছিল। ৰাতি প্ৰায় 12 বাজিছিল। তেনেতে মোৰ দুৱাৰত হোৱা আকস্মিক টুকুৰত মোৰ বুকুখন কঁপি উঠিল। ইমান ৰাতি কোন আহিছিল মই নাজানো। ভয়ে ভয়ে ভিতৰৰ পৰা সুধিলোঁ, কোননো? নাই, কোনো উত্তৰ নাহিল, বৰঞ্চ আকৌ দুৱাৰত টুকুৰ মাৰিলে। মোৰ হৃদয়খন বহুত কঁপিবলৈ ধৰিলে। মনত সাহস গোটাই আকৌ মই সোধাত এইবাৰ এজন মানুহৰ মাত আহিল। তেওঁ হ'ল মোৰ ঘৰৰ মালিক। তেওঁ ক'লে, ভণ্টি, তোমাৰ খুৰীৰ স্বাস্থ্য বহুত বেয়া, তুমি এবাৰ আমাৰ ঘৰলৈ আহাচোন। মোৰ ঘৰৰ মালিকজন প্ৰায় 55 বছৰীয়া মানুহ আছিল। মই ভাবিবলৈ ধৰিলোঁ যে যদি মালিকনীজনী অৰ্থাৎ খুৰী অসুস্থ হৈছে তেন্তে মই নিশ্চয় তেওঁৰ ওচৰলৈ যাব লাগিব, কাৰণ মোৰ বাহিৰে ওচৰৰ কাৰো লগতে তেওঁ ভাল নাছিল, কাৰণ তেওঁ অলপ কঠোৰ স্বভাৱৰ আছিল আৰু কোনেও তেওঁক ভাল পোৱা নাছিল। এই ভাবিয়েই মই ঘৰৰ দুৱাৰখন খুলি দিলোঁ। কিন্তু এইটো মোৰ জীৱনৰ আটাইতকৈ ডাঙৰ ভুল আছিল যে বুঢ়া ঘৰৰ মালিকক বিশ্বাস কৰি মই দুৱাৰ খুলি দিলোঁ।
মালিকে সিধাই মোৰ কোঠালৈ সোমাই আহি মোৰ মুখখন হেঁচা মাৰি ধৰি ঘৰৰ ভিতৰলৈ টানি আনিলে আৰু ঘৰৰ দুৱাৰখন বন্ধ কৰি দিলে। তেওঁ মোক জোৰ জুলুমকৈ মোক দাঙি লৈ গ'ল আৰু মই তেওঁৰ হাতৰ পৰা মুক্ত হ'বলৈ আপ্ৰাণ চেষ্টা কৰিলোঁ, কিন্তু তেওঁ মোক এৰি দিয়া নাছিল আৰু ক'লে, তুমি মোক সুখী কৰা, ময়ো তোমাৰ জীৱনটো সুখেৰে ভৰাই দিম। কিমান দিন এনেকৈ হাহাকাৰ কৰি জীৱনটো কটাবা তুমি? মই মুখেৰে একো মাতিব পৰা নাছিলোঁ কাৰণ সি মোৰ মুখখন হেঁচা মাৰি ধৰিছিল। হঠাৎ মই সৰ্বশক্তি প্ৰয়োগ কৰি বুঢ়াৰ হাতৰ পৰা ওলাই আহিলোঁ আৰু ওচৰতে থকা এডাল মাৰিৰে বুঢ়াৰ মূৰত মাৰ মাৰি দিলোঁ। বিষত চিঞৰি চিঞৰি সি মাটিত পৰি গ'ল। মই খৰধৰকৈ দৌৰি গৈ অয়নক কোলাত তুলি ল'লোঁ আৰু ধনৰ বেগটো লৈ কোঠাটোৰ পিছফালে থকা দুৱাৰেদি দৌৰি বাহিৰলৈ ওলাই আহিলোঁ। মোৰ পিছে পিছে দৌৰি অহা সেই বুঢ়াৰ শব্দ মই শুনিবলৈ পালোঁ, কিন্তু মই আগলৈ দৌৰি গৈ থাকিলোঁ। মই ক'ত দৌৰি আছোঁ, ক'লৈ গৈছোঁ তাৰ কোনো ধাৰণা নাছিল মোৰ। মাত্ৰ দৌৰি দৌৰি এসময়ত এটা বহুত বহল ৰাস্তাত উঠিলোঁ। এনেদৰে দৌৰি থাকোঁতে মোৰ উশাহ বন্ধ হৈ আহিছিল আৰু অয়নো আৰু আগবাঢ়িব পৰা নাছিল। সি বহুত ভয় খাইছিল। লাহে লাহে পুৱাৰ কিৰণত পথবোৰ উজ্জ্বল হৈ পৰিছিল আৰু আমি দুয়োটা পথৰ কাষৰ জিৰণিচৰাত ভাগৰত বহি পৰিলোঁ। এতিয়া মই নিশ্চিত হৈ পৰিলোঁ যে বুঢ়া মালিক আৰু মোৰ ওচৰলৈ আহিব নোৱাৰিব। মই দীঘলকৈ উশাহ ল'বলৈ ধৰিলোঁ আৰু অজান আশংকাত বুকুখন বৰকৈ কঁপিছিল। মোৰ এই বেগটোক লৈ চিন্তিত হৈ পৰিছিলোঁ কাৰণ মই নিৰাপত্তাহীনতাত ভুগিছিলোঁ। এতিয়া মোৰ সন্মান ৰক্ষা কৰাটো মোৰ বাবে কঠিন হৈ পৰিছিল আৰু মই আঁঠুত মূৰটো থৈ কান্দি কান্দি বহি আছিলোঁ। হঠাতে পিছফালৰ পৰা কোনোবাই মোৰ কান্ধত হাত এখন থৈ দিলেহি আৰু মই জিকাৰ খাই উঠিলোঁ। মোৰ উশাহ নিশাহ তাতেই বন্ধ হোৱা যেন লাগিল, কিন্তু পাছলৈ ঘূৰি চাই দেখি মই আচৰিত হৈ পৰিলোঁ কাৰণ মোৰ সন্মুখত কমল থিয় হৈ আছে। মই বিশ্বাস কৰিব পৰা নাছিলোঁ। চকুকেইটা ডাঙৰকৈ মেলি কমললৈ চাই আছিলোঁ আৰু তেওঁ কমল বুলি নিশ্চিত হোৱাৰ পাছত মই চিঞৰি চিঞৰি কান্দি স্বামী কমলৰ বুকুৰ মাজত সোমাই পৰিলোঁ। মই ইমান জোৰেৰে কান্দি আছিলোঁ যে পথৰ মানুহবোৰ আমাৰ কাষত গোট খাইছিল। কমলে মোক বহুত বুজাইছিল আৰু অয়নেও আচৰিত হৈ মোৰ ওচৰলৈ চাপি আহিল। সিও চাগৈ বুজি পালে যে এইজনেই মোৰ দেউতা। কমলে আমাক এৰি যোৱাৰ সময়ত অয়নৰ মাত্ৰ দুবছৰ হৈছিল, কিন্তু এতিয়াও তাৰ দেউতাকৰ মুখখন চাগৈ মনত আছিল। দেউতাকক চিনি পোৱাৰ লগে লগে সি তেওঁৰ কোলাত সোমাই পৰিল আৰু কান্দিবলৈ ধৰিলে। আমাক দেখি কমলেও কান্দিছিল আৰু আমাক তেওঁ নিজৰ ভাড়া কোঠালৈ লৈ গৈছিল। কিছু সময়ৰ পাছত কমলে মোক ক'লে, মই বহুত ঠগ খালোঁ পাপৰি। ঠিকাদাৰজনে আমাক বহুত ঠগন দিলে। আমাক ডুবাইত কাম কৰিবলৈ দি সি টকা লৈ পলাই গুচি গ'ল। তাত আমাক বহুত কষ্ট দিলে। কোনোমতে 4 বছৰ কাম কৰি আমি ঋণমুক্ত হৈ তাৰ পৰা ওলাই আহি আমি 6 মাহ আগতে ভাৰত পালোহি। তোমালোকলৈ বৰকৈ মনত পৰিছিল, কিন্তু খবৰ এটা দিবলৈও কোনো উপায় নাছিল মোৰ। ঘৰলৈ আহি গম পালোঁ যে তোমাক ঘৰৰ পৰা খেদি দিলে আৰু আমাৰ ঘৰখনো নিঃশেষ হৈ গ'ল। ওচৰৰ নবৌজনীয়ে তুমি এই গুৱাহাটীতে ক'ৰবাত আছা বুলি মোক কৈছিল আৰু সেইবাবে যোৱা 2 মাহ ধৰি মই তোমালোকক বিচাৰি ফুৰিছিলোঁ। আজি মই ভগৱানক ধন্যবাদ জনাইছোঁ যে তেওঁ মোক তোমালোকৰ লগত একত্ৰিত কৰিলে। এই মুহূৰ্তত মই কমলৰ আঁঠুত মূৰটো থৈ নষ্টালজিক হৈ পৰিছিলোঁ। তাৰপিছত মই তেওঁক মোৰ গোটেই কাহিনীটো ক'লোঁ, কেনেকৈ বিগত দিনবোৰ বিপদ কষ্টৰ মাজেৰে কটালোঁ। মই টোপোলাটো দেখুৱাই কমলক সেই ধন সম্পত্তিৰ কথা ক'লোঁ। কমলে প্ৰথমে এই কথা বিশ্বাস কৰিব পৰা নাছিল যদিও পাছত সকলো দেখি নিশ্চিত হ'ল। পাছদিনা ৰাতিপুৱাই কমলে প্ৰথমে এটা ভাল ঘৰ বিচাৰিলে আৰু আমি এটা ধুনীয়া ঘৰ কিনি ল'লোঁ। তাৰপিছত বাকী থকা টকাৰে কমলে এখন হোটেল খুলি ব্যৱসায় আৰম্ভ কৰিলে। ভগৱানৰ কৃপাত আমাৰ হাতলৈ বহুত টকা আহিবলৈ ধৰিলে। কমল আৰু মই দুয়ো মিলি দুখীয়া অভৰি লোকসকলক থাকিব পৰাকৈ এলানি ঘৰ নিৰ্মাণ কৰিলোঁ, যাতে ৰ'দে বৰষুণে এই দুখীয়া অঘৰীসকল ফুটপাথ বা পথত পৰি থাকিব নালাগে। আজি আমি বহুত সুখী। অয়নে এতিয়া মেডিকেল পঢ়ি আছে আৰু 6 মাহৰ পাছতে সি ওলাই আহিব। আমাৰ এতিয়া একোৰে অভাৱ নাই। ভগৱানক ধন্যবাদ যে তেওঁ আমাক পুনৰ মিলন কৰালে আৰু তেওঁৰ ধৰ্ম পৰীক্ষাত আমি উত্তীৰ্ণ হ'লোঁ। প্ৰিয় দৰ্শকসকল, আজিৰ গল্পৰ কাহিনীটো আপোনালোকৰ কেনেকুৱা লাগিলে, এয়া মতামত আগবঢ়াব বুলি আশা থাকিল। এইখিনিতে আপোনালোকলৈ এটা অনুৰোধ, যিসকলে এই ভিডিঅ'টো ফেচবুকত চাই আছে আৰু এতিয়াও পেজটো ফ'ল' কৰা নাই, প্লিজ ফ'ল' কৰি দিব। আৰু যদিহে ইউটিউবত চাই আছে আৰু এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, তেনেহ'লে ছাবস্ক্ৰাইব কৰি ল'ব আৰু নিয়মীয়াকৈ ভিডিঅ'সমূহ পাবলৈ কাষৰ ঘণ্টাটো টিপি অল কৰি দিব। আৰু ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে সকলোকে ধন্যবাদ জনালোঁ।